गाइस आमी एने के इटा लहला के अखबार यासु आरो इपिने सा पुरा एकदम गारी गारी एकदम लाइन माने शिलोंग लाइन तो माने ब्लॉक हो जासे न एतु माने माने सब गारी माने इपिने दे आइसे आइता टाइम किमान हो गाइस साबा दे या तो रातिर भात राति ब खाय आसु उपाय नाय तो इटा 3:33 होल इटा खाम खाय किने को कमान तो पुनि मारिम भूख लागछ नकि तमा भूख लागछ ना ता खा भाई खा हालके खाबाय पर नाय न हेलो गाइस तो डिमा साव गेटर पुरा एटा गाडी बोल माने एरिले आरो बाकी गाडी ब्लॉक बिला गेल देखिसने गाइस आपने बिने पिसल पुरा ना आइ आसे तो इते आमी एनके लाहेके ओले जाओ ना सुनजी भाई ने की कोआ तो लाहेके ओले जाओ तो हे गाइस वेलकम बैक टू माय चैनल तो गाइस आशा करछो भिडियोटो आपनलके माने सम्पूर्णके साबो आरो मय एटा माने भिडियोटो या डिमा साव माने टुल गेटर पुरा स्टार्ट करिलो एटा आमी जाम एकदम डायरेक्ट सिलचर लय आरो नेक्स्ट भिडियो तो आसे गुवाहाटी पर डिमा हासल के आसे कारण माने हितु भिडियो माने इतु भिडियो लगत माने जॉइन कर दिले माने बहुत दिगल हो जाबो तो हितु माने हितु माने एक्स्ट्रा टॉपिक बना दिलु माने आरो इतु इयार पर एक्स्ट्रा भिडियो हो जाबो तो इयार पर एटा धुनिया के लाहे लाके गय थाकबो गाइस आरो गाइस इटा पुरा टुल पास कर आहिलु हार टुल पास करि किनि इटा पुरा काटार आसु लाइन अट यस आप कबिन आको काटा करिबा लागिबो तो सुनजी भाई इटा मन्टु किने को लागिले मजा तो इटा लाहे लाके गय थाकिम ओ जेतु माने बहुत गिरि आसे तथापिओ माने रास्ता तो करबा न करबा जाम होबोय ब्लॉक होबोय कारण के बहुत गाड़ी कालिर पुरा गाड़ी माने जोआ कालिर पुरा गाड़ी पुरा इयाते रुखी আছে আর जोआ कालिर गाड़ी আজির गाड़ी কোটে गाड़ी इयाते গিরারিং पुरा तो रास्ता तो होले ভিড়ভাড় হবো ট্রাফিক হবো কবা ব্লক হবো হবো এটা সিওর তারপর হাবিও না হলে কে গই থাকি যেটো ইটা মানে যাব দিলে ভাল লাগিলে তো ওহা কালি কই গিনি মালটো খালি করব লাগিব আর ওখানে সকল আমার পুরা এটা কাটা তো এটা কাটা করে গিনি আর লাহে লাহে এটা কই দেব আর বিন্দেস টেনশন নাই নাকি কসুনজি ভাই सुनते भाई किमान दन से 8900 तो आज हुसे 8900 आज माल बहुत हुसे तो पुरा एने के इटा गय आसु आर इयार परै हबो पुरा डिमा हासा पहाड़ स्टार्ट इयार परै हबो पहाड़े पहाड़ तो एने के गय आसु लाहे लाहे के जाय माने गय थाकि मारो तो आज तो आरो राती गय ना पाम महाकाली मॉर्निंग होम गय पाम केटा बा गय पाम ना जानो अपना लगा कंपनो डिटेल सेम केटा बा गय पाओ आरो मजा मजा एकदम नजर अपना देखा बोले मैं जत्न कर गई थकम गाय पूरा बिंदास गई आसो और आम मैं जोकाल गलोहन आम जोकाल दिलेहन इन समय खाली घूरी मैं मोटामुटी आम लंग शिलंगे पालोहन तो कि करूँ उपाय ना तो तक फुसी गलो और जीत मानने कौन कब नारे रास्तार प्रब्लेम इतना कि है ना मैं जो खाली जा पारेहन इन समय आम मोटामुटी मैं लंग शिलंग पार हो गलोहन रंग शिलंग जवाई थोड़ा इवे पाए गलोहन तो करा इनके गई आसो लाख लाख और इपिने को गाड़ी धारी ना टेंशन ना तो बिंदास गेसो पूरा फ्री और गाइस इतना पूरा हे पालों लांगटी और लांगटे गाड़ी पूरा सैड रखा दिल और सुंदी भाई ना सौ तो सुंदी भाई मैं दिल दुकान पठा कि ठंडा आने दिल जी आम दोपरिया मैं भात खा ना तो मिगिरे गल आम दिन और अलग अलग भूख लगे और गरमो लगे तो सुंदी भाई ठंडा आनबले दिल तो ठंडार लगते सुंदी भाई यार पसंद कि बस्तु आने मैं कि बस्तु भल पाए अपना देखाम तो सुंदी भाई बर्तमान आने सुंदी भाई ये दुकान दी से तो ठंडा लोक कोई खाने कि लो मैं आनबू जी खाने मन सीट लि तो सुंदी भाई कि आनी आसे तो अपना देखी पा और अपना देखा गाइस और गाइस इपिने सुंदी भाई या सुंदी भाई आनसे या स्ट्रिंग स्ट्रिंग आनसे और ये कि आनसे लिसी अच्छा लिसी माने ये स्ट्रिंग नाखाय माने स्ट्रिंग खाले बोले बोले निशा लगे निशा निशा लगे यार गाइस स्ट्रिंग खाले निशा लगे ना होसागे ए निशा लगे ना होसागे अच्छा अरे मैं कम से कम कत कि बेटा खा बोले आ ना रो तो सकले तरे खाबी ना कि तो केक थे किबा किबी लइबो परा तो दुपुरिया तो एको खाना है मिगिरे दिन तो गुसी गल तो ठंडा रे किबा खाम बोली भाबिसिलु तो सुंदी भाई सोयस या चॉकलेट या सेंटर फ्रूट माने हेतु सबाबो बहुत ভাল পাইছ सुंदी भाई आरो गाइस पुरा स्टिंग खुलि ललु आरो इटा खाबो लागे आरो ठंडा मजा लगे गाइस और सुंदी भाई पूरा मारे से लिसी आगत बोले क्या खा और ये खावा खाई चांस ना गाड़ी नरखा कारण क्या बहुत देर गल रखा रखी सिस्टेम ना तो गई थी मिले डायरेक्ट तो इतना खा लो खा कि लाख गई थको गाइस ना कि सुंदी भाई
কিয়ে মাতে নলাইছোন ভাত খাব নাপায় কিনে মাত নাই নেকি অলপ জোরকে কই দি কেনেকুৱা লাগে লিচিটো কেনেকুৱা লাগে খাই কিনে মজা তো মজা কেনেকুৱা মজা সোৱাদ কেনেকুৱা একদম মজা আরে এইটো বস্তুটো বনাই লিচুৰ বনাই ন মানে সোৱাদটো কেনেকুৱা লাগে লিচু খোৱা যেন লাগে না কেনেকুৱা লাগে আচ্ছা ঠিক আছে তো মই এষ্টিংটো খাই লওঁ আৰু খাই কিনে লাগে কৈ থাকো গাইজ তো গাইজ গুড ইভিনিং আৰু এইপিনে আবেলি হৈ গ'ল আৰু এইপিনে পাই গ'লো আৰু মাইবং তো মাইবং পোৱা মানে ইয়া চাওক আবেলি হৈ গ'ল আৰু কিছু সময়ৰ পিছত হৈ যাব আন্ধাৰ আৰু সন্দীপ ভাই তো সন্দীপ ভাই আকৌ ভালকৈ চিনি নাপায় এতিয়া আন্ধাৰ হৈ গ'ল তো ইয়া চাওক তো এইপিনে বিলি ডুবি গ'ল আৰু কিছু সময়ৰ পিছত হৈ যাব আন্ধাৰ তো এনেকৈ পূৰা এতিয়া গৈ আছোঁ আৰু আপোনালোকে আৰু এনেকৈ তথাপিও আপোনালোকক মেইন মেইন জেগাবোৰ দেখুৱাই গৈ থাকিম গাছ আৰু কোনটো জেগাত বিয়া হৈছিলে সেইটো জেগাটো চাই গৈ আছোঁ ক'ত বিয়া হৈছিলে আপোনালোকক নিশ্চয় দেখাম যদিহে মই মানে জেগাটো জানো বা সেইখিনি জেগাটো চিনি পাওঁ তো এনেকৈ গৈ আছোঁ আৰু গাছ আৰু আমি পূৰা আণ্ডাৰগ্ৰাউণ্ড আহি পোৱা মানে হৈ গ'ল ৰাতি এয়া চাওক আণ্ডাৰগ্ৰাউণ্ডকে ধুনীয়াকৈ একদম লাইট দিছে আজি মজা আছে তো এতিয়া পূৰা আণ্ডাৰগ্ৰাউণ্ডত প্ৰৱেশ কৰিলোঁ এয়া চাওক মজা লাগিছে আজি আণ্ডাৰগ্ৰাউণ্ডটো পুৰা লাইট একদম বাঢ়ে আৰু এতিয়া পুৰা আহি পালোঁ আণ্ডাৰগ্ৰাউণ্ডৰ বাহিৰত আণ্ডাৰগ্ৰাউণ্ড ইয়াৰ পৰা শেষ আৰু গাইছ আমি আহি পালোঁ এতিয়া মানে মাহৰ অলপমান আগত আহিছোঁ মানে মাহৰ আগত এটা সৰু এটা মাৰ্কেট আছে তো ইয়াতে গাড়ী ৰখাই দিলোঁ আৰু সঞ্জীৱ ভাই দোকানত মানে মাংস আনিবৰ কাৰণে তো সঞ্জীৱ ভাই গৈছে এইটো দোকানত গৈছে মাংস আনিবৰ কাৰণে তো মাংসটো অনাৰ পিছত আকৌ মানে আগৰ এটা পেট্ৰল পাম্প আছে তাতে ধুনীয়াকৈ খানা বনাম আৰু যিহেতু মানে এতিয়া টাউন নুমি আহিলোঁ তো হুইলবিলাকো মানে গৰম হৈছে তো ভাত বনামো এইপিনে আৰু হুইলবিলাকো ঠাণ্ডা হৈ যাব তো লাহেকৈ খানা বনা খাই কিনি বাছ আকৌ লাহে লাহে গৈ থাকিম গাইছ আৰু গাইছ সঞ্জীৱ ভাই আহিলে পূৰা মাংস লৈ কিনি সেই মাংসটো ক'ত হ'লি তলত এয়া মাংস আজুলীয়া আজুলীয়া দিনটো ভাত খোৱা নাই ভোক লাগি আছে ভোক লগা নাই নেকি তোৰ তো সঞ্জীৱ ভাই আহি গ'ল এতিয়া যাওঁ পেট্ৰল পাম্পত আৰু ধুনীয়াকৈ গৈ কিনে খানা বনাব লাগে নে কি কোৱা খানা বনাব নাই কি কৰিবি খাব লাগিব পূৰা দাবাবি না আজি তো বলক পেট্ৰল পাম্প লৈ গাইছ আমিতো পূৰা মাংস লৈ আহিলোঁ কিন্তু মাংস লৈ আহি কিনে ইয়াত পেট্ৰল পাম্প আছাওক দেখিছে নে গাইছ তো পেট্ৰল পাম্পত মানে ৰখাই কিনি পানী আনিবলৈ গৈছিলোঁ আৰু এইপিনে সঞ্জীৱ ভায়ে পূৰা খালী মানুহটো আহিলে খালী মানুহ আহিলে কি কৰিবি পানী নাই পানী আছে মানে লেতেৰা বহুত লেতেৰা তো গাইছ আমাৰ মানে কি ক'বা আৰু আমাৰ ভাগ্যটোৱে বেয়া মানে আজি দিনটোতো শুকালোৱে এতিয়া মাংসটো কোনো কমকৈ ল'লোঁ পালোঁ এতিয়া মানে ভাত বনাবলৈ এতিয়া পানী নাই এতিয়া আকৌ আগত যাম আগত পাওঁ না নাপাওঁ পানী কোনো গেৰাণ্টি নাই গাইছ তো পানী নাপালে কি কৰিবা মাংসখিনি ভাজি মাৰি খাম আৰু মাংসখিনি ফ্ৰাই কৰিম আৰু মাৰি দিম আৰু মাংসটো ধুবি কিহত খোৱা পানী কিবা এটা কৰিব লাগিব ঐ চাওক গাইছ ইমান আজি মানে বহুত অসুবিধাত পৰি গৈছোঁ একদমবাৰে মানে একদম ৰাতিপুৱা চাহ খাইছোঁ দুপৰীয়াটো ভাত নাই মেগী খালোঁ আৰু এতিয়া ভাত বনাম বুলি ভাবিছিলোঁ তো এতিয়া নাই পানী তো কি কৰিবা ইমান দুখৰ কপাল আমাৰ মানে আজি ভাগ্যই বেয়া আমাৰ না কি কৰিম আৰু গাইজ এইটো ইমান ডাঙৰ পেট্ৰল পাম্প ইয়াত চাওক তো ইয়াতে পানী আছে কিন্তু পানীৰ পৰা লেতেৰা কিন্তু আমি ইয়াৰ পৰাই পানী লওঁ মাজে মাজে আহিলে কিন্তু ইয়াত পানী বেয়া তো উপায় নাই তো আগলৈ যাওঁ এতিয়া বহুত দূৰ আছে এইখিনি আৰু ক'ৰবাত যদি পানী পাওঁ তেতিয়াহ'লে ধুনীয়াকৈ পানী চানি লৈ কিনে ভাত চাত বনাম আৰু তো এতিয়া যাওঁ নেকি সঞ্জীৱ ভাই ব্লক আৰু গাইছ পূৰা এতিয়া গাড়ীত বহি ল'লোঁ তো কি কৰিব উপায় নাই তো মাংস পালোঁ তো পানী নাপালোঁ ভাবিছিলোঁ মাংস লৈ কিনে ধুনীয়াকৈ খানা বনাম তো মাংসটো পাই গ'লোঁ তো পানীটো নাপালোঁ তা সঞ্জীৱ ভাই মাংসটো পালোঁ পানী নাপালোঁ আমাৰ লাইফ গাইছ তো এতিয়া যাম আৰু এনেকৈ আগত পানী বিচাৰি গাইছ আৰু আমি ফাঁচি গ'লোঁ একদম জামত তো এইপিনে হাফলং পাবলৈ হৈছে তো মানে ৰাস্তাটো ইয়াতে বোলে ক'ৰবাত বলক হৈছে আকৌ গাড়ীবিলাক ৰখাই দিলে এইপিনে চাওক হাফলং তো এনেকৈ আকৌ এতিয়া উপায় নাই ৰখি আছোঁ ভাবিছিলোঁ আগত গৈ কিনে পানী চানি লৈ ধুনীয়াকৈ খানা বনাওঁ বনাম এই কি হ'ব আজি তো কি কৰিম আৰু গাইছ আমাৰ কপালটোৱে বেয়া আজি একদমবাৰে দিনটোতো ভোকত থাকিলোৱে এতিয়া ৰাতিটো মানে একদম ভোকত থাকিব লাগিব আৰু টাইম এতিয়া কিমান হ'ল 7:48 অলপ সময়ৰ পিছত হৈ যাব 8:00
আর কেতা যে বাজাবো হিসাব নাই আর ইয়ার পর মানে জটা অল্প দেরি লাগবে বলে কইছে মানে ইয়াতে পুলিশ বিলাকে আছে সার বিলাকে আছে কলে গাড়ি সেট বন্ধ করে দি টাইম লাগবে বলে কলে তো রুকি দিলু আর উপায় নাই এইটু আর গাইস ফাইনালি আমাক এরে দিলে 11টা বাজার আর এপিনিলে যায় পুরো হাফলং টাউন আর আমি যাম এনেকে তো আমি এটা মানে হাফলং আহি পালো আর আমাক তার পর এরে দিলে পুরো 11টা বাজার এনেকে এটা পুরো গই আছো সিঙ্গেল রোড এটা পোর্ট মানে কিবা জামটো হইছিলে নাজানো তো এনেকে গই আছো আর দেখি বলে আপোনালোকক জানাম তো আমি মানে এনেকে পানি বিচারি বিচারি আহি আহি তাতে খুশি হলো তো 11টা বাজি গল এনেকে আর গই আছো দেখা যাক কি হয় রাস্তাটো বেয়া একো নাই ভালে রাস্তা বর্তমান দিকে দেখা যাক গাছ আর কি গই আছো এটা গাই চাওক এইবিলাক নতুন রাস্তাবিলাক এইবিলাক নতুন রাস্তা এইবিলাক রাস্তাবিলাক এনেকুৱা নাছিল এইবিলাক রাস্তাবিলাক নতুনকৈ বনাইছে আৰু এইবিলাকতো চাগে জাম জাম আছিলে একদম রাস্তা কেনেকুৱা হৈ গৈছে আৰু গাইজ আমি কিছু দূৰ আহিলোঁ এইপিনে মানে হাফলং আৰু এইপিনে জাতিংগা পাৰ হৈ আহিলোঁ আৰু মানে হাফলঙৰ পৰা আহোঁতে মানে এটা আপোনালোকৰ অলপমান ভিডিঅ'ত দেখাইছিলোঁ মানে এইটো ৰাস্তাটো মানে তাতেও ব্লক আছিলে মানে সেইটো ৰাস্তাটো ভাল কৰি দিছে আকৌ এইপিনে আগত আহিলোঁ জাতিংগা পাৰ হৈ কিনে আকৌ এইপিনে ব্লকত ফাঁচিলোঁ এয়া চাওক এইপিনে এইবিলাক গাড়ী লাইট জ্বলাইছে নহয় গাইজ আৰু এইপিনে চাওক এইবিলাক লাইন দেখিছেনে এইবিলাক তো ভাবিছিলোঁ আগত গৈ কিনে ভাত বনাই খাম ধুনীয়াকৈ তো দিনটোতো মানে ভোকে লোকনে থাকিলোঁ তো ভাবিছিলোঁ ৰাতি বনাই খাম কিন্তু কি আৰু এতিয়া আৰু উপায় নাই আৰু এই ব্লকত আছোঁ আৰু এতিয়া টাইম কিমান হ'ল আপোনালোকক দেখুৱাই আছোঁ গাইজ চাওক কেইটা বাজিলে এটা এক তো এটা এক হৈ গ'ল তো এনেকৈ এতিয়া ৰখি আছোঁ আৰু কেতিয়া মানে ব্লকটো খুলে নাজানো মানে সেইফালৰ পৰা গাড়ী আহি আছে মানে ডাঙৰ ডাঙৰ গাড়ীবিলাক মানে ট্ৰেলাৰবিলাক আহি আছে ন সেইটো কাৰণে অলপ অসুবিধা হয় আৰু মানে এইপিনে শ্বিলং লাইনটো বোলে বেয়া আছে ক'ৰবাত সোণাপুৰত তাতে মানে ব্লক হৈছিলে গাড়ীৰ ওপৰত বোলে ডাঙৰ এটা গছ পৰিছিলে মানে সব গাড়ীবিলাক মানে এইটো সেইটো লাইন ব্লক হোৱাৰ কাৰণে এইটো ৰাস্তাতে আহিছে তো সেইটো কাৰণে ফিৰফাটো অকণমান বেছি হৈছে আৰু আৰু গাইজ আমি এনেকৈ এতিয়া লাহে লাহেকৈ আগবাঢ়ি আছোঁ আৰু এইপিনে চাওক পুৰা একদম গাড়ী গাড়ী একদম লাইন মানে শ্বিলং লাইনটো মানে ব্লক হৈ আছে ন সেইটো কাৰণে মানে সব গাড়ী মানে এইপিনে দি আহিছে দেখিছা না গাইজ তো এনেকৈ লাহে লাহেকৈ গৈ আছোঁ আৰু শ্বিলং লাইন বন তো মানে সিটো লাইনৰ গাড়ীবিলাক সব ইটো লাইনত আহিছে আৰু গাইজ এতিয়া পুৰা জামৰ পৰা আহিলোঁ ওলাই আৰু এতিয়া বিন্দাছ ফ্ৰী ৰাস্তা ইয়াত চাওক তো গৈ আছোঁ আৰু এতিয়া বিন্দাছকে গাইজ কোনো ভিৰ ভাৰ নাই আৰু এইপিনে পাই গ'লোঁ পুৰা ফ'ৰ লাইন তো লেফ্ট চাইডেৰে বনাই আছে তো এনেকৈ গৈ আছোঁ আৰু গাইজ আৰু গাইজ পুৰা গাড়ী ছাইডত ৰখাই কিনে এতিয়া পুৰা চৰণ মানে চৰণৰ পানী লগাইছোঁ নিজৰাত তো ইয়াত চাওক নিজৰা এইপিনে চাওক ওপৰৰ পৰা পুৰা পানী পৰিছে আৰু বটলত পুৰা পানী ভৰালোঁ পুৰা ধুনীয়াকৈ পানী চানি ভৰাই ল'লোঁ আৰু এতিয়া আৰু গাড়ীটো আছে আমাৰ এইপিনে তো মজাকৈ পানী ভৰাই ল'লোঁ পুৰা ইয়াৰ বটল আৰু এইপিনে পুৰা এক বাল্টি যিহেতু মানে কালিও শিলচৰত পানী পাবলৈ নাই এনেকুৱা জেগাত যাম ন তাৰমানে য'ত মালটো খালী কৰিম তাতে মানে পানী পাবলৈ নাই সেইটো কাৰণে পুৰা এক নম্বৰে ইয়াত বটলকেইটা পানী ভৰাই ল'লোঁ আৰু এটা ডাঙৰ এটা 20 লিটাৰ বাল্টিত পানী লৈ ল'লোঁ গাইজ তো এতিয়া টেনশ্যন নাই আৰু আৰু গাড়ীত আছে এইপিনে এনেকৈ ছাইডত আৰু গাইজ আমি এতিয়া পুৰা ডিমাহাচা পাহাৰৰ পৰা নামিলোঁ আৰু ডিমাহাচা পাহাৰৰ পৰা নামি কিনে এতিয়া শিলচৰ এণ্ট্ৰি মাৰিলোঁ আৰু মানে বালাচেৰাটোলৈকে এতিয়া পাছ কৰি কিনে গাড়ী ছাইডত ৰখাই দিলোঁ আৰু এতিয়া গাইজ টাইম কিমান আছে আপোনালোকক দেখুৱাই আছোঁ ইয়াত চাওক 3:02 তো গাইজ 3:02 মানে আমি এতিয়া বনাই আছোঁ খানা তো এইপিনে চাওক দেখিছা গাইজ এয়া তো 3:00 বজাত আমি এতিয়া বনাই আছোঁ ভাত তো যিহেতু আমাৰ দিনটো এনেই গ'ল দুপৰীয়া মানে ভাত ঠাত একো নাই তো ৰাতিটো গ'লে তো এতিয়াতো আৰু 3:00 বাজিলে তো এতিয়া মানে ৰাতিপুৱাই হৈ গ'ল তো উপায় নাই কি কৰিম আৰু খাবতো লাগিব যিহেতু এতিয়া টাইম পাইছোঁ এতিয়া বনাইছোঁ পাছ এতিয়া ধুনীয়াকৈ অলপ খাম খাই বহি কিনি অলপ 2-3 ঘণ্টামান টোপনি মাৰিম তো 2-3 ঘণ্টা টোপনি মৰাৰ পিছত আকৌ ৰাতি পোহৰে হৈ যাব তো ৰাতিপুৱা মানে মানে যোন মানে যিটো জেগাত খালী হ'ব ইয়াৰ পৰা ৰাতিপুৱা গুচি যাম তো এতিয়া ভাত চব্জি বনাই আছোঁ খাই বৈ কিনি টোপনি মাৰিম আৰু ৰাতিপুৱা গুচি যাম আৰু গাইজ আমাৰ পৰা হৈ গ'ল পুৰা ভাত চব্জি আৰু এতিয়া মানে পুৰা খাব লাগে আৰু একদম ভাত সাজি মেলি ৰেডি এইপিনে চাওক এয়া দেখিছেনে গাইজ আৰু এতিয়া টাইম কিমান হ'ল গাইজ চাবা দেই এয়া তো ৰাতিৰ ভাত ৰাতিপুৱা খাই আছোঁ উপায় নাই তো এতিয়া 3:33 হ'ল এতিয়া খাম খাই কিনে অকণমান টোপনি মাৰিম আকৌ ৰাতিপুৱা গুচি যাম আৰু আমাৰ সঞ্জি ভাই এইপিনে তলত খাই আছে এয়া তো ভাতটো খাই লওঁ খাই কিনে
যেহেতু মানে ৰাতি বহুত হৈ গ'ল, ৰাতিপুৱাই হৈ গ'ল, তো মানে ভাতো সোনকালে খাই কিনে সোনকালে টোপনি মাৰোঁ। The next morning. Guys, good morning. তো হৈ উঠিলোঁ, আৰু এইপিনে পুৰা একদম মানে চাওক না পুৰা মানে বেলি ওলাই গ'ল একদম পুৰা ৰুলি ৰুট, আৰু এইপিনে পুৰা শুনি পাই মুখ টুক মানে ধুই কিনে পুৰা একদম মানে ক্ৰীম লগাই আছে। আৰু এতিয়া টাইম হ'ল আপোনালোকক দেখাই আছোঁ 7:30। তো এতিয়া ইয়াৰ পৰা যাওঁ হৈ কিনে মালটো সোনকালে খালী কৰিবলৈ চেষ্টা কৰিম। আৰু এনেকৈ আমি এতিয়া পুৰা টোলগেটৰ পৰা ওলাই আহিলোঁ আৰু গৈ আছোঁ পুৰা মেইন জেগাত য'ত মানে মাল খালী হ'ব। আৰু আমাৰ সঞ্জীৱ ভাই অলপমান কিবা চিন্তা কৰি আছে, সঞ্জীৱ ভাই কিবা চিন্তা কৰি আছা নেকি? ৰাজ্যটো খালী হৈ যাব, খালী হোৱাৰ পিছত কি কৰিবি, থাকিবি না যাবি? যাব লাগিব না, খালী কৰি কিনে সোনকালে যাব লাগিব গাছ, যিহেতু আমাৰ ফোৰ্ট আছে 7 তাৰিখ। আৰু এনেকৈ পুৰা গৈ আছোঁ, এতিয়া ডুলু এৰিলোঁ, শিলচৰৰ ডুলু এৰি একদম মানে চাহ বাগিচে থাকি যায় এৰিলোঁ। আৰু কিছু সময়ৰ পাই যাম ইফালে মানে কিছু সময়ৰ পিছত পাই যাম এনেই বেৰেংগা, তো শিলচৰ তিনিআলি পাই যাম বাইপাছ, এনেকৈ মণিপুৰ যোৱাৰ মানে ৰাস্তাৰে অলপ দূৰ গৈ কিনে কাশীপুৰলৈ আকৌ সোমাই যাম শিলচৰ বাইপাছ ৰাস্তাৰে গাই। তো গৈ আছোঁ আৰু এইপিনে চাওক না যেটা পাই গলো শিলচৰ বেৰেংগা, তো ৰাইট চাইডেৰে যায় শিলচৰ আৰু আমি যাম লেফ্ট চাইডেৰে মণিপুৰ যোৱাৰ মানে ৰাস্তাৰে। এনেকৈ আমি এতিয়া পৰা মণিপুৰ যোৱাৰ ৰাস্তাৰে অলপ দূৰ গৈ কিনে এইপিনে পাম কাশীপুৰ, তো কাশীপুৰৰ পৰা ডাইৰেক্ট ৰাইট চাইডে সোমাই যাম একদম মানে শিলচৰ বাইপাছ ৰোড, তো তাতে গৈ কিনে মালখালী কৰিম। থাকিব সঞ্জীৱ ভাই, এই কি টেনচন চোন, কি টেনচন আৰু গৈ আছোঁ। আৰু পাই গ'লো কাশীপুৰ, তো কাশীপুৰ পোৱাৰ পিছত এনেকৈ ৰাইট চাইডেৰে সোমাই যাব লাগে চব কাশীপুৰ, এইটো হয় শিলচৰ বাইপাছ ৰোড, তো শিলচৰ টাউনত যদি নয়ন্ত্ৰী থাকে তো এইটো ৰাস্তাৰে ওলাই যাব পাৰে আৰু ডাইৰেক্ট আই এছ পি ডি হৈ কিনে, এইটো ৰাস্তাৰে গ'লে কাশীপুৰ হৈ কিনে গ'লে ডাইৰেক্ট আই এছ পি ডি ওলাব পাৰে। তাতে গৈ আছোঁ, আকৌ তিনিআলিতে আছে আৰু, তো তিনিআলিটোৰ মানে ৰাইট চাইডে যাব লাগিব। আৰু গাইছ পুৰা ফাইনেলি আহি গ'লোঁ পুৰা একদম মানে জেগাত, এয়া চাওক গাড়ী পিনে পুৰা লগাই দিলোঁ আৰু এইটো হ'ল গোডাউনটো, আৰু এইবিলাক পাইপ আগতে আমি পেলাই থৈ গৈছিলোঁ, তো ষ্টিল কিং হয় এইটো, ষ্টিল কিঙৰ মাল, তো চাওক তো এনেকৈ গাড়ীটো লগাই দিলোঁ আৰু লেবাৰ আহিব, লেবাৰৰ পিছত বাছ সিহঁতে খালী কৰি দিব, আমি মানে ৰছীবিলাক খুলি মেলি ৰেডি কৰি ৰাখোঁ। আৰু এইপিনে সঞ্জীৱ ভাই পুৰা খোলা ষ্টাৰ্ট কৰি দিলে, তো ৰছীবিলাক খুলি মেলি ৰেডি কৰি থওঁ না সঞ্জীৱ ভাই, তো ৰছীবিলাক খুলি মেলি ৰেডি কৰি থওঁ, যেতিয়া লেবাৰ আহিব বাছ তেতিয়া আৰামত সিহঁতে খালী কৰি দিব। আৰু গাইছ এইপিনে আমাৰ পৰা এতিয়া মাল খালী হৈ আছে, আৰু যিহেতু এতিয়া মানে টাইমো বহুত হ'ল, তো ইয়াত আহিলে আমাৰ খোৱাৰ তেনেকুৱা হয়, ইয়াত খোৱাৰ সেনেকৈ সুবিধা নাই, 11:21 আৰু এতিয়া মানে আমাৰ ইটোৱে দুপৰীয়া আৰু ৰাতিপুৱা নাস্তা যেন হৈ আছে আৰু, নাস্তা কৰি আছোঁ, ষ্টিং আৰু বিস্কুট, বিস্কুট গাইছ কি কি ক'ম আৰু আপোনাৰ। আৰু এইপিনে কেক আছে, এয়া কেক এনে কেক এনেকৈ মাৰি আছোঁ আৰু পুৰা মানে ক'ৰবাত ক'ৰবাত আহিলে এনেকৈ এডজাষ্ট কৰিব লাগে আৰু না কি সঞ্জীৱ ভাই, মানে সকলো জেগাতে সকলো সুবিধা নাপায় নাপায়। তো যোৱাকালি আমি পুৰা ৰাতিৰ ভাত খাইছোঁ ৰাতিপুৱা 3:30 বজাত, আৰু 4:30 বজাত শুলোঁ, শুই কিনে আকৌ 6:00 বজাত উঠিলোঁ, উঠি কিনে আকৌ ইয়াত আহিলোঁ, মই অলপমান টোপনি মাৰিলোঁ আৰু যিহেতু আজি যাব লাগিব ৰাতিটো, অলপ টোপনি মাৰিলোঁ আৰু এতিয়া টোপনি পৰা সাৰ পাই কিনে এনেকৈ খাই আছোঁ আৰু এইবিলাক কেক ষ্টিং আৰু সঞ্জীৱ ভাই এইবিলাক বিস্কুট মাৰি আছে। আৰু গাইছ হৈ গ'ল আমাৰ গাড়ী পুৰা ফাইনেলি খালী, আৰু এইপিনে সঞ্জীৱ ভাই পুৰা ফাটা ফাটা গাড়ীত উঠাই দিলে, উঠাই কিনে এয়া হৈ গ'ল না, তো এতিয়া যাব লাগে আৰু। আৰু টাইম কিমান হ'ল গাইছ চাওক, ৰাতিপুৱাই আহিছোঁ, 8:00 বজাত খালী কৰি দিলে, ইয়াত দেখিছে গাইছ 12:30, 12:28, তো মানে ইয়াতে আহিলে এনেকুৱাই আৰু মানে অহাৰ লগে লগে মানে গাড়ী খালী কৰি নিদিয়ে আৰু, এতিয়া 12:30 হৈ গ'ল, তো যিহেতু খালী হৈ গৈছে টেনচন নাই,
এটা আকৰ গৈ কিনে খাব লাগিব কি হাত হাত তো আকৰ গৈ খাব লাগিব হয় তো আমি মানে জোৱাকালি পৰা শান্তি মতে ভাত খাব পৰা নাই তো আজি খাম আৰু তথাপিও যোৱাতে মোটামুটি 2 ঘণ্টা মান লাগি যাব আৰু হোটেল যাই মানে গৈ পোৱা লাগে তো এটা ইয়াৰ পৰা তাৰে ওলাই যাওঁ আলকে খাবে পৰা নাই ন তো সুনীল ভাই কি খাবি আমলেট তো সুনীল ভাই খাব আমলেট আৰু এইপিনে আহি গ'ল পুৰা মোৰ চাওক মাংস নহয় লিভাৰ মাংস নাখাওঁ আৰু সুন্দৰ ভাই আহিব নাই এতিয়ালৈকে আমলেট বনাই আছে পুৰা তাজা তাজা গৰম গৰম নেকি আৰু মই খাম পুৰা মানে আৰু গাইছ আমি পুৰা একদম খাই বৈ আৰু গাড়ীত পুৰা বহি ল'লোঁ পুৰা ৰেডি তো এতিয়া যাব লাগে সুন্দৰ ভাই পুৰা খাই আহিলে সুন্দৰ ভাই কেনেকুৱা খানা কেনেকুৱা তাত তো গাইস আর ভিডিওটো আর ইমানতে দেখন লগো তো ভিডিওটো আজি ইমানতে এন্ড করে দিও তো যদি ভিডিও চাই ভাল লাগে তেতা হলে লাইক কমেন্ট আর শেয়ার আর সাবস্ক্রাইব করে দিব তো জরুর করে দিব মানে আর যে কোন নতুন কে মানে চাই আছে তুমি চ্যানেলটো সাবস্ক্রাইব করে দিব আর নেক্সট ভিডিও মানে আপনারা নেক্সট ভিডিও হলে আপনারা লক পাই আছো তো আজি লয় সুন্দর ভাই বাই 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 গাইস